হেল্ল' এণ্ড ৱেলকাম টু এম এম এন বিডুহাব লৈ আহিছোঁ তোমালোকৰ বাবে এইচ এছ এল চি একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ বাবে ইম্পৰ্টেণ্ট পাঁচটা উক্তি আৰু যুক্তিভিত্তিক প্ৰশ্ন যি প্ৰশ্ন আমাৰ প্ৰিভৰ্ড একজামিনেশ্যনত অলৰেডি আহিছে এইবিলাক আমাৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে প্ৰথমটো যিটো প্ৰশ্ন আছে সেইটো হ'ল উক্তিত দিছে খৰাংগৰ চৰ্চা চিত্ৰাংকনৰ লগত জড়িত এইটো উক্তি হয় আৰু এইটো সঁচা হয় যিটো খৰাংগৰ চৰ্চা হয় এইটো চিত্ৰাংকনৰ লগত জড়িত আৰু দাবীত কৈছে যে এই চৰ্চাৰ প্ৰয়োগ প্ৰথম অৱস্থাত দেৱাল চিত্ৰত দেখা গৈছিলে আৰু এই দাবীটো আমাৰ সঁচা হয় উক্তি আৰু দাবী এই দুয়োটা সঁচা এ আৰু আৰ দুয়োটা ট্ৰুক'ত আছে সেইটো আমি চাব লাগিব অপশ্যন ডি যিটো আছে ইয়াতে এ আৰু আৰ দুয়োটা শুদ্ধ বুলি কৈছে সেইকাৰণে অপশ্যন ডি যিটো আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট দুই নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ উক্তিত কৈছে যে ওঠৰশ শতিকাৰ শেষৰ ফালে তেজপুৰ আৰু নলবাৰীত ৰায়তসভাৰ জন্ম হৈছিলে এই যিটো উক্তি কৈছে এইটো সঁচা নহয় কাৰণ এইটো ওঠৰশ শতিকা নহ'ব ঊনৈছ শতিকা ঊনৈছ শতিকাৰ শেষৰ ফালে তেজপুৰ আৰু নলবাৰীত নহয় নগাঁও ঠিক আছে এইটো ওঠৰশ শতিকাৰ ঠাইত ঊনৈছ শতিকা আৰু ইয়াতে নলবাৰীৰ ঠাইত নগাঁও হ'লেহেঁতেন ৰায়তসভাৰ জন্ম হৈছিলে এইটো সেইকাৰণে উক্তিটো আমাৰ মিছা হয় ফলচ হয় দাবী কৈছে যে ৰায়তসভাই অসমত ব্ৰিটিছ চৰকাৰৰ দ্বাৰা প্ৰৱৰ্তিত ভূমি ৰাজ নীতিৰ বিৰোধিতা কৰিছিলে এইটো সঁচা হয় ঠিক আছে উক্তিটো মিছা কিন্তু দাবী যিটো কৰিছে সেইটো সঁচা হয় তাৰমানে এই অশুদ্ধ কিন্তু আৰ শুদ্ধ এইটো অপশ্যন আমাৰ ক'ত আছে সেইটো আমি চাব লাগিব অপশ্যন বিত আছে য'ত কৈছে এ অশুদ্ধ কিন্তু আৰ শুদ্ধ সেইকাৰণে অপশ্যন বি যিটো আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট তিনি নম্বৰ প্ৰশ্নত আহিছোঁ উক্তিত কৈছে সাংস্কৃতিক বহুত্ববাদ ভাৰতীয় সংস্কৃতিৰ এটা বৈশিষ্ট্য এইটো আমাৰ সঁচা হয় ভাৰতৰ যিটো সংস্কৃতি আছে সেইটো আমাৰ বহুত্ববাদৰ ওপৰত বিশ্বাস কৰে আৰু দাবীত কৈছে সাংস্কৃতিক বহুত্ববাদ কোনো এখন সমাজৰ সাংস্কৃতিক বিবিধতা আৰু ইয়াৰ প্ৰতি থকা শ্ৰদ্ধাৰ মনোভাৱক বুজায় এইটো আমাৰ সঁচা হয় তাৰমানে ইয়াতে যিটো উক্তি হয় এ হয় আৰু ইয়াৰে যিটো আৰ হয় ৰিজন দাবী এই দুয়োটা কি হয় সঁচা হয় সেইকাৰণে আমাৰ অপশ্যন ডি যিটো আছে এ আৰু আৰ দুয়োটা শুদ্ধ এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ নেক্সট চাৰি নম্বৰ প্ৰশ্ন উক্তিত কৈছে স্বাধীনতা লাভ কৰাৰ আগতেই আমাৰ দেশত সংবিধান প্ৰণয়নৰ কাম আৰম্ভ হৈছিলে এইটো সঁচা হয় যিটো উক্তি কৈছে এইটো আমাৰ সঁচা হয় দাবীত কৈছে যে এখন সংবিধান ৰচনাৰ কাৰণে প্ৰয়োজনীয় পৰিৱেশ তথা প্ৰস্তুতি চলাবৰ অৰ্থে ব্ৰিটিছ চৰকাৰে প্ৰথম ঘূৰণীয় মেজমেল পাতিছিল এইটো মিছা হয় দাবী যিটো হয় এইটো কমপ্লিটলি মিছা হয় ঠিক আছে উক্তিটো সঁচা এই সঁচা কিন্তু দাবী আৰটো মিছা উক্তি শুদ্ধ কিন্তু আৰ অশুদ্ধ এইটো আমাৰ অপশ্যন এত আছে সেইকাৰণে যিটো অপশ্যন এ আছে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট পাঁচ নম্বৰ প্ৰশ্ন লৈ আহিছোঁ য'ত উক্তিত কৈছে সচিবালয় হ'ল ৰাষ্ট্ৰসংঘৰ প্ৰাণ কেন্দ্ৰস্বৰূপ এইটো আমাৰ সঁচা হয় যিটো উক্তি দিয়া আছে দাবীত কৈছে যে সচিব প্ৰধান নিয়োগৰ ক্ষেত্ৰত নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ ভূমিকা গুৰুত্বপূৰ্ণ এইটো সঁচা হয় তাৰমানে ইয়াতে আমাৰ যিটো উক্তি কৈছে এ সেইটোও সঁচা আৰু আৰ যিটো কৈছে এইটোও সঁচা তাৰমানে আমাৰ অপশ্যন ডিত আছে সেইটো সেইকাৰণে অপশ্যন ডি যিটো আছে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব আজি আমি এইখিনিতে আহৰিছোঁ আজি তোমালোকৰ লগত আমি ডিছকাছ কৰিলোঁ পাঁচটা ইম্পৰ্টেণ্ট উক্তি আৰু যুক্তিভিত্তিক প্ৰশ্ন যি প্ৰশ্নবোৰ আমাৰ প্ৰিবোৰ্ড এক্সামিনেশ্যনত আহিছে তাৰমানে এইচ এছ এফ জি এক্সামিনেশ্যনত অহাৰ ফুল চান্সেছ আছে তোমালোকে যদি বিভিন্ন জিলাৰ প্ৰশ্নকাকতৰ ছলিউশ্যনৰ সৈতে ভিডিঅ' বিচাৰি আছা তেতিয়াহ'লে আমাৰ চেনেলত আমি সদায় বিভিন্ন জিলাৰ যি প্ৰি ব'ৰ্ড এক্সামিনেশ্যন হৈছে তাৰে ভিডিঅ' আপলোড কৰি আছোঁ বহুতকেইখন জিলাৰ আমি অলৰেডি ভিডিঅ' আপলোড কৰিছোঁ তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ন'টিফিকেশ্যনটো অন কৰি ৰাখিবা যাতে আমি ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে পাই থকা আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে বহুত ভাল পাইছা যদি ভাল পাইছা তেন্তে লাইক কৰিবা কমেণ্টছ কৰিবা আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা ধন্যবাদ